Hello everyone, welcome back to Explore with Hirok. So, moi aji apunok ini ta prathibha dekhabolo aisu. Mane apunoke sabo video to gote aro gombabo kene kiba prathibha. To apunoke lora jonok dekhise mor video to dekhise moi ekane naam to nokau itia. So bolok ami hi kenake kaam kore ki dekhabo amak sai lawa. To ya dekhise soyga okhomi puthi bodal. Yate yate ase to kiba ta dekhabo amak. Ya, amar dorja open hoi bol. Toh ya, ready Ujjal. Adi ki bana mulia bisa. Bisa tadi bahwa ise motma kan dekhon antar sudia kon kon kore. Toh sama kami kenake amak dekhuai kenake arambha kore. Toh eya dunia koi mane art paper piso disso apnalok ekdom dekhuai asu kenake kenake ki kore. Toh video to jodi bhal lage sai thakok. Ujjale yate mane yate library librarian hisabe kaam kore so yate thaki hi ene boi na thake majhe majhe kitab pore ar kitab porar upore hi ki ki kaam korise iyat apunalok dekhuao chauk aro kau kene kwa lagise yasta kamar ujjalor kaam kiman dhunia kaam bhagwan shri krishna kiman dhunia kaam kon korise chauk Baru ya sah, ayo, amar little Sri Krishna, ya amar runner tizi korah, dauri ase, tuh ujulnya pura korah daurai sih ya teh, tapi baru ya teh ase ya, amar bambu, bambu gos logo teh, panda, sah, iman dunia dunia kau ya teh dunia kau angkon kulit itu kote ini ya baru ek baru style of kinman dunia lagi, ya. তো আৰু আছে আৰু বিভিন্ন ধৰণৰ চিত্ৰ আছে আপোনাক সকলোবোৰ দেখুৱাই আছো ঠিক তেনে কৈ আমাৰ পুঠি ভৰালৰ ভিতৰতো এয়া চাওক ইমান ধুনীয়া ধুনীয়া চিত্ৰ মানে দেখিবলৈ হোৱনি এয়া মই সব উচাই দিছো এয়া চাওক ইমান ধুনীয়া লাগিছে আৰু এয়াই হল আমাৰ লৰাৰ প্ৰতিভা এয়া চাওক এজনী মহিলা কোনোবাৰ অপেক্ষাত ৰৈ আছে তো আৰু তো ইয়া আপোনাক দেখুৱাই আছো আৰু কৰি আছে তো ইয়াৰ উছৰতো এটা কৰিছে ইয়া উজ্জলিটো কি কচুপাত ন কচুপাত এইটো আমাৰ উজ্জলে কৰি আছে তো দেখুৱাই আছো কোডেখিনি তো ইতিয়ালে দেখুৱাবৰ যদি ভাল লাগিছে প্লিজ লাইক কৰক উজ্জলৰ কাৰণে আজি মোৰ কাৰণে নালাগে উজ্জলৰ কাৰণে লাইক কৰক কমেন্ট কৰক তাৰ প্ৰতিবাদ কেনেকুৱা লাগিছে কওক আৰু যদি আপোনালোকৰ কিবা ওয়াল পেইণ্টিং থাকে ঘৰত তো কব পাৰে কন্টেক্ট কৰিব পাৰে উজ্জলে ধুনীয়াকৈ কৰি দিব তাৰ প্ৰতি বাটো যেতিয়া সকলোৱে দেখে তাৰ কাৰণে শেয়ার কৰিব তো এতিয়া আৰু উজ্জলৰ কামখিনি চাই থাকক বেছি নাই আৰু হবই আৰু ন উজ্জ্বল এ আজি উজ্জ্বলে আৰ্ট পেপাৰত কৰিছে এনেকুৱা কৈ আপোনাক দেখুৱালোৱে হি ওয়ালতো কৰে ওয়াল পেইণ্টিংও কৰে আৰু বিভিন্ন ঘৰত বহুতৰে ঘৰত কৰিছে ওয়ালত কৰিছে তো তাৰ কামবিলাক ভাল লাগে সকলোৱে মাতে আৰু আমাৰ উজ্জ্বল প্ৰায় কাম হে খলে আৰু চাক ইমান ধুনিয়া কৈ আকিছে তো ইয়াই আমাৰ উজ্জ্বলৰ হাতৰ পৰক জাতিৰ পিতা মহাত্মা গান্ধীয়ে প্ৰাণ পাই উঠিছে চাওক
কিমান ধুনিয়া হৈছে তো এআই আমাৰ লৰাৰ প্ৰতিভা আমাৰ গাঁৱৰ লৰা মানে গৌৰৱ কৰো আমি আমাৰ আৰ্টিষ্টৰ লগতে আৰ্ট এআই আমাৰ আৰ্টিষ্ট আৰু আৰ্ট নমস্কাৰ তো উজ্জ্বলে এই এইবিলাক কেতিয়াৰ পৰা আৰম্ভ কৰিছে মানে আৰ্ট কৰা আৰম্ভ মানে মই সৰুতে এনে অলপ অলপ কৰিছিলোঁ কিন্তু এতিয়া অলপ প্ৰফেচনেল অলপ চাব ট্ৰাই কৰি আছোঁ ইউটিউবত কিছুমান ভাল ভাল ইউটিউবাৰ আছে যিটো আৰ্টটো বঢ়িয়া বঢ়িয়া কৰে সেইবোৰ অলপ ফ'ল' কৰি আছোঁ বৰ্তমান আৰু মই সৰুৰ পৰাই আৰ্ট কৰিছিল আৰ্টৰ প্ৰতিভাটো সৰুৰ পৰাই আছিল কিন্তু কেনেকৈ প্ৰকাশ কৰিলে উজ্জ্বলে ইউটিউবত চাই চাই মানে ইউটিউবতে শিকি শিকি আজি এই পৰ্যায়ত পাইছে চাওক উজ্জ্বলৰ হাতৰ পৰশত আমাৰ জাতিৰ পিতা মহাত্মা গান্ধীয়ে কেনেকৈ প্ৰাণ পাই উঠিছে ঠিক তেনেকৈ মই আপোনালোকক দেখুৱালোৱে বা আৰু চাব কেনেকুৱাকৈ কিমান ধুনীয়া ধুনীয়া ড্ৰ কৰিছে আৰ্ট কৰিছে এইখন আৰ্ট পেপাৰত কৰিছে আৰু বিভিন্ন ধৰণৰ মানে ৱাল পেইণ্টিং কৰিছে বিভিন্ন ধৰণৰ তাৰপিছত আৰু বহুতৰে ঘৰত যায় বা দোকানত যায় মানে সকলোৱে মাতে আৰু এতিয়া প্ৰফেচনেল মানুহ এতিয়া উজ্জ্বল আমাৰ এতিয়া আমাৰ দৰে নহয় এতিয়া প্ৰফেচনেল মানুহ তো বহুত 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 কাম কৰিছে তেনেকৈ তো যদি আপোনালোককো কিবা লাগে প্লিজ উজ্জ্বলক কণ্টেক্ট কৰিব মোক কণ্টেক্ট কৰিলেও পাব তো মই ডিছক্ৰিপশ্যনত দি দিম আৰু উজ্জ্বলৰ এটা ইউটিউব চেনেলো আছে ড্ৰয়িং উজ্জ্বল বুলি তো সেইটোও ডিছক্ৰিপশ্যনত দি দিম মই তো তাকো ফ'ল' কৰিব সেইটো লিংকত যায় তাৰ ভিডিঅ'বিলাক চাব ফ'ল' কৰিব শ্বেয়াৰ কৰিব আৰু এই আমাৰ এই নিজৰ প্ৰতিভাবিলাক বিকশিত কৰাত প্লিজ আপোনালোকে সহায় কৰক যাতে আমাৰ ল'ৰাও আগুৱাই যাব পাৰে তো এনেকুৱাকৈ সৰু সুৰা কাম কৰি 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 যাতে বহুত ডাঙৰ মানে কিবা এটা হ'ব পাৰে আৰু মানে কি হয় সেইটো নকওঁ মানে বহুত মানে কিবা এটা হ'লেও যাতে আমাৰ ভাল লাগে আমাৰ ল'ৰাই এনেকুৱা কৰিছে যাতে মানে এইখিনি আমি ক'ব পাৰোঁ তো সেইখিনি কৈয়ে আজি আমাৰ ভিডিঅ'টো শেষ কৰিলোঁ তো তাৰ প্ৰতিভাটো প্লিজ আপোনালোকে অলপ সহায় কৰক হেল্প কৰক লাইক কৰক আৰু শ্বেয়াৰ কৰক আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই দুটা চেনেলে ছাবস্ক্ৰাইব কৰক তো থেংক ইউ উজ্জ্বল বাই বাই দিয়া বাই বাই